আপোনালোকে প্ৰিণ্টাৰ দেখিছে প্ৰিণ্টাৰ কিন্তু 3D প্ৰিণ্টাৰ দেখিছেনে মানে এটা বস্তু 3Dত বনাই দিব পাৰে এটা বটল ডাইৰেক্ট বটলতে বনাই দিব পাৰে তো সেই দোস্তো আজি মই কম 3D প্ৰিণ্টাৰৰ কথা এটা এনেকুৱা প্ৰিণ্টাৰ যিটো প্ৰিণ্টাৰে যিকোনো এটা বস্তু বনাই দিব পাৰে ধৰক এটা বল বনাই দিব পাৰে গিলাছ এটা বনাই দিব পাৰে বটল এটা বনাই দিব পাৰে এইটো প্ৰিণ্টাৰে যিকোনো এটা বস্তু মেকিং কৰিব পাৰে এয়া চাওক কিবা এটা বনাই আছে চাওক মানে আপোনালোকৰ ঘৰত বা নৰ্মেল যিবিলাক প্ৰিণ্টাৰ দেখে সেইবিলাক হৈছে 2D প্ৰিণ্টাৰ এখন ফটো বনাব পাৰে কিন্তু ইয়াত 3D অবজেক্ট এটা যেনেকুৱাকৈ এইটো চাৰি দেখাই দিছে এইটো বস্তু বনাই দিব পাৰে ইয়াত এইটো মোবাইল হোল্ডাৰ মানে এইটো এনেকুৱা ডাইৰেক্ট বনাই দিব পাৰে মানে ময়ো বহুত দিনৰ পৰা শুনি আছিলোঁ এই 3D প্ৰিণ্টাৰৰ কথা আজি দেখা পালোঁ এয়া চাওক ছুপাৰমেনটো বনাই দিছে এনেকুৱাকৈ যিকোনো গটা অবজেক্ট এটা বনাই দিব পাৰে ছাৰ যিকোনো বস্তু বনাই দিব পাৰে যিকোনো বস্তু এতিয়া এই বক্সটো এইটো হিৰক ছাৰে বনাইছে এইটো এটা হেৰি এইটো বক্সো বনাইছে ইয়াতে প্ৰিণ্ট কৰা ধৰি লওক আপোনাৰ ঘৰত এটা 3D প্ৰিণ্টাৰ আছে আপুনি চাহ খাব গ'ল কাপটো বিচাৰি পোৱা নাই খাবলৈ এটা কাপ বনাই লওক আৰু সেই কাপটোত খাওক এনেকুৱা এতিয়া বনে কেনেকৈ জানেনে এইটো এটা মেটেৰিয়েল আছে মানে প্লাষ্টিক টাইপৰ বস্তু নহয় এই প্লাষ্টিকটো গলি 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 বনি থাকে যেনেকুৱাকৈ আমাৰ ঘৰত যেনেকুৱাকৈ পিঠাগুড়িৰ পৰা পিঠা বনায় পিঠাটো এটা 3D হ'লনে নাই সেই পিঠাটো আমাৰ মায়ে এনেকৈ বনাইছে সেইটো 3Dহে ঠিক তেনেকৈ এই মেচিনটোৱেও যিকোনো এটা শ্বেপৰ বস্তু বনাই দিব পাৰে বৰ্তমান ই বনাই আছে এই কাপোৰ চাপোৰ মেলি দিয়া কিলিপ টাইপৰ এটা বস্তু বনাই আছে লাহে লাহে বহুত টাইম লাগে নেকি দাদা বহুত সময় লাগে তোমাৰ সকলো বস্তুটো গলি গলি লেয়াৰ বাই লেয়াৰ বনি থাকে তো এটা লেয়াৰ বনিলে এটা আকৌ এটা লেয়াৰ বনিলে আৰু এইটো লেয়াৰটো একদম মানে মিলিমিটাৰতকৈও কমৰ হেৰিত থাকে মানে তো দেখিলে যিকোনো বস্তু বনাব পৰা এটা অদ্ভুত মেচিন তো এই টেকন'লজিটো আৰু ডেভেলপ হ'বলৈ গৈ আছে ফিউচাৰলৈকে তো ফিউচাৰত কি হ'ব ভাবি চাওক যি ইচ্ছা সেই পটাপট মানে ফিউচাৰটো 3D জামানা এটা সময় আহিব যে বিল্ডিং চিল্ডিংবিলাক সকলো 3D ডাঙৰ ডাঙৰ কিবা ছিষ্টেমত হৈ যাব ধৰক 2 ঘণ্টাৰ এটা বিল্ডিং বনাই পেলালে 3D প্ৰিণ্টাৰৰ জৰিয়তে সম্ভৱ এতিয়া নহয় 2020 চনত আৰু ইয়াত প্ৰগ্ৰেমিং কৰা হয় যিকোনো এটা 3D অবজেক্টৰ ধৰক কাপটোৱে বনাব লাগিল ইয়াত প্ৰগ্ৰেমিং কৰি তাত দিয়া হয় তো এইটোৱে আছিল এটা সৰু ইনফৰমেশ্যন 3D প্ৰিণ্টাৰৰ ওপৰত বহুতে নাজানে 3D প্ৰিণ্টাৰ কি বা বহুতে মানে শুনাও নাছিল এনেকুৱাকৈ 3D প্ৰিণ্টাৰ ভৱিষ্যতটো 3D প্ৰিণ্টাৰৰ দ্বাৰা সকলো সম্ভৱ হৈ যাব যিকোনো এটা বস্তু বনাই পেলালে বুজি পাইছেনে এতিয়া চাব এনেকুৱাও নহয় যে 3D প্ৰিণ্টাৰৰ মস্ত দাম একদম এসোপা লাখ লাখ টকা কৰোৰ কৰোৰ টকা আপুনি 3D প্ৰিণ্টাৰ ফ্লিপকাৰ্ট আমাজনতো কিনিব পাব এইবিলাক চাওক 18,000 তাৰপিছত এয়া 52,000 মানে ক'ব গ'লে ইমানো বেছি হাই ফাই একদম কিবা অদ্ভুত দাম নহয় কিন্তু টেকন'লজিটো এতিয়াও ইমান ডেভেলপ হোৱা নাই ডেভেলপ হ'লে চব চেছ লগালগ ফিনিছ মানে